নমস্কার, আৰাধনা বৰা কিচ্ছেনলৈ আপোনালোক সকলোকে পুনৰ আদৰণি জনাইছোঁ। আজি বনাবলৈ লৈছোঁ এটা ইংলিছ কেক, আমুলৰ এয়া মাৱা কেক বনাবলৈ লৈছোঁ। এয়া আমুলৰ মাৱা লৈছোঁ 200 গ্ৰামৰ পেকেট। এয়া লৈছোঁ চেনি 200 গ্ৰাম, অলপ মিক্সিত গুড়ি কৰি লৈছোঁ সোনকালে মিক্স হ'বৰ কাৰণে। এয়া লৈছোঁ 200 গ্ৰাম ময়দা। এয়া লৈছোঁ 2 চামুচ মিল্ক পাউডাৰ। এয়া লৈছোঁ সৰু গিলাচত 1 গিলাচ গাখীৰ। এয়া লৈছোঁ আমুলৰ বাটাৰ, জোখমতে ল'ম। কেইটামান ফ্লেভাৰৰ কাৰণে ইলাচি লৈছোঁ। প্ৰথমে বোলটোত এয়া চেনিখিনি লৈছোঁ। এয়া চেনি লৈছোঁ 200 গ্ৰাম। বাটাৰ লৈছোঁ 100 গ্ৰাম। ইয়াতে এতিয়া অলপ গাখীৰ লৈ লৈছোঁ। এইখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ম। ইয়াতে মাৱাখিনি ভাঙি পেলাই দি দিছোঁ আৰু এইখিনি মই ফ্ৰিজৰ পৰা আগতেই উলিয়াই থৈছোঁ। গোটেই দিনটো নৰ্মেল টেম্পেচাৰত উলিয়াই থোৱাৰ কাৰণে এতিয়া এনেদৰে কোমল হৈ আছে। আপোনালোকে যদি ফ্ৰিজত থৈ টাইট হৈ থাকে তেতিয়া ৰুকনিত ৰুকি পেলাই মিহিকৈ কৰি ল'ব। এতিয়া এইখিনি ভালদৰে মিক্স কৰি ল'ম। মাৱা, চেনি আৰু বাটাৰ ভালদৰে মিক্স হৈছে আৰু ইয়াত জোখমতে মই গাখীৰ আৰু অকণমান মিলাই ল'ম। এইখিনি এতিয়া আকৌ এবাৰ ভালদৰে মিক্স কৰি ল'ম। অকণমান কম পৰিমাণে নিমখ, হাতৰ আঙুলিত যিকণ আহে অকণমান নিমখ ইয়াত মিলাই দিছোঁ। লগতে মিল্ক পাউডাৰ 2 চামুচ লৈছিলোঁ, সেইখিনিও ইয়াত মিলাই ল'লোঁ। অকণমান টেষ্টটো বেছি আহিব। ইয়াতে সৰু চামুচৰে 1 চামুচ বেকিং পাউডাৰ মিলাই দিছোঁ। এতিয়া এইখিনি ভালদৰে মিক্স হ'ল। ইয়াতে ময়দাখিনি অলপ অলপকৈ মিলাই ল'ম। এতিয়া ফ্লেভাৰটোৰ কাৰণে অকণমান ইলাচি গুড়ি ইয়াত মিলাই দিছোঁ। আপোনালোকে ইয়াত কেশৰ ফ্লেভাৰ মিলাব পাৰে আৰু কালাৰটোও ভাল আহিব কেশৰ দিলে। বৰ্তমান মোৰ ওচৰত নাই কেশৰ, সেইকাৰণে ইলাচি গুড়ি মিলাই দিছোঁ ইলাচি ফ্লেভাৰটো। এতিয়া মই ইয়াত অকণমান কম পৰিমাণে ফুড কালাৰ মিলাম, দেখিবলৈ অকণমান ভাল হ'ব। এতিয়া ইয়াতে কেইটোপালমান ফুড কালাৰ মিলাই দিছোঁ। টিংটো অকণমান বাটাৰ সানি ল'লোঁ আৰু এখন কাগজ দি এলৈ লৈছোঁ, সুবিধা হয় কেকটো উলিয়াবলৈ। এতিয়া ইয়াতে কেকটো বাকি দিছোঁ এইখিনি আৰু এইখিনি 150 ডিগ্ৰী টেম্পেচাৰত 40 মিনিট 35 মিনিটৰ কাৰণে বেক কৰিমগৈ। এটা সহজে বনাব পৰা আৰু খাবলৈ বহুত টেষ্টি এগলেছ কেক, মাৱা কেক। আপোনালোকে যদি বনোৱা নাই এবাৰ বনাই চাব, ভাল পাব। এয়া মাৱা কেক বনাই হৈ গ'ল। 40 মিনিটমানৰ ভিতৰত কেকটো বনাই হ'ল। এইটো টেম্পেচাৰ আছিলে 100। মাৱা কেক বনাই হৈ গ'ল। এখন ডিছলৈ এয়া কাঢ়ি দিছোঁ। আপোনালোকে আজি মাৱা কেকৰ ৰেচিপিটো চাই কেনেকুৱা পালে জনাব। ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু যিসকলে মোৰ ভিডিঅ' নতুনকৈ পাইছে আৰাধনা বৰা কিটচেনৰ,
নতুন ৰেচিপিৰ ভিডিঅ'বোৰ পাবৰ কাৰণে ছাবস্ক্রাইব কৰিব নাপাহৰিব। আজিলৈ আহোঁ, নমস্কাৰ।